কইনা সাবলেও যুবক নাই এটা পথৰ দুৰৱস্থাৰ বাবে কইনা সাবলে কোনো লোক নাহে সেই গাঁওখনলৈ আৰু অভিশপ্ত হৈ পৰিছে তাত থকা গাভৰু তাত থকা যুৱতী সকলৰ বাবে এই কথা আমাৰ নহয় এই কথা সেই গাঁৱৰ বাসিন্দা নলবাৰী সদৰৰ পৰা নাতি দূৰৈত থকা বাঁহজনী গাঁও মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সমষ্টিৰ এই বাঁহজনী গাঁৱৰ এটা পথৰ দুৰৱস্থা আমি দেখুৱাম এই পথটোত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে এই পথেৰে যাতায়াত কৰাটো হৈ পৰিছে এক প্ৰকাৰ এক চেলেঞ্জ আৰু এই পথটোৰে এম্বুলেঞ্চ অহাটো দূৰৰে কথা বহু দূৰৰে কথা এই পথেৰে আনকি কোনো লোকে যদি কইনা চাবলৈ আহিম বুলিও ভাবে পথটো দেখিলে আট বাটৰ পৰা ঘূৰি যায় হয় বাৰম্বাৰ তেওঁলোকে অভিযোগ দিছে বাৰম্বাৰ বিভাগীয় লোকক অভিযোগ দিছে পথ আনি দেখুৱাইছে নিৰ্বাচনৰ সময়ত বেয়াগুম বেয়াগুম প্ৰতিশ্ৰুতি দিছে তাৰমানে কি কেনে আনিছে তাৰমানে কি আহিব খালি ভোট খুজিব আহিব আপোনালোকে ভোটটো দিব এইটো নেকি নিৰ্বাচনৰ পিছতে কোনেও আনকি সেই পথটোলে দূৰৰ কথা সেই ওচৰলৈও চপা নাই বুলি তেওঁলোকে জানিবলৈ দিছে তাৰমানে জয়ন্ত মল্ল বৰুৱাই তাৰমানে ৰাস্তা দিম বুলি তাৰমানে কি শিকিলে তাৰমানে শিলে বালা তাৰমানে দিছিল আগৰবাৰ আৰু তাৰমানে এইবাৰো দিম বুলি কৈছিল আমি তাৰমানে মানুহৰ যি তাৰমানে কি বেমাৰ হৈছে পটকে বেমাৰ হোৱাৰ পিছত মানুহখিনি চাংকে নেক দিলে তাৰমানে আধা মানুহ মৰবই দেখোঁ উভতিয়ে চোৱা নাই তেওঁলোকৰ দুৰৱস্থাৰ কথা জানিবলৈ চেষ্টাই নাই কৰা প্ৰতিনিধিয়ে আৰু এই অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে এই চব এম এল এ গিলা আহিব আপোনালোকে ভোটটো দিব আপোনালোক চাম নহয় মই জয় হোৱাৰ পিছত কিন্তু কথাটো হে কয় কিন্তু কিন্তু এতিয়া গেলি কোনো এটা তাৰমানে ৰাস্তাটোৰ বিষয়ে কোনো নকয় এতিয়া তেওঁলোকে প্ৰতিবাদ কৰিছে তেওঁলোকে বিচাৰিছে অনতি পলমে তেওঁলোকক এটা ৰাস্তা দিয়া হওক কাৰণ সুদীৰ্ঘ পাঁচ বছৰে এই পথটোৰে তিনি চাৰি ফুট দহ একো একোটা গাঁত এনেধৰণে আছে কিন্তু আজিলৈকে সেয়া মেৰামতি কৰা হোৱা নাই বা এটা পথ নিৰ্মাণ কৰা নাই হোৱা উপায়বিহীন হৈ পৰিছে ৰাইজ আৰু ৰাইজে উপায়বিহীন ৰাইজে জনপ্ৰতিনিধি যাতে চকু মেল খায় তাৰ বাবে তেওঁলোকে এতিয়া ধৰ্ণা প্ৰতিবাদত নামি পৰিছে তাৰ বাহিৰে তেওঁলোকৰ হাতত অন্য একো উপায় নাই আমি পুনৰ কৈছোঁ এই পথটো হৈছে বাঁহজনী গাঁৱৰ নলবাৰী সদৰৰ পৰা কিছু দূৰৰ এটা পথ আৰু এই পথেৰে যাতায়াত কৰাটো সঁচাকৈ দুৰ্বিষহ হৈ পৰিছে আৰু বিশেষভাৱে এই পথটোক অভিশপ্ত পথ নাম দিছে ইয়াত থকা যুৱতীসকল তাৰে ৰাস্তাটোৰ বিষয়ে ক'ব লৈছোঁ তাৰমানে জয়ন্ত মল্ল বৰুৱাই তাৰমানে ৰাস্তা দিম বুলি তাৰমানে কি শিকিলে তাৰমানে শিকিলে বালা তাৰমানে দিছিল আগৰবাৰ আৰু তাৰমানে এইবাৰো দিম বুলি কৈছিল আমি তাৰমানে মানুহৰ যি তাৰমানে কি বেমাৰ হৈছে পটকে বেমাৰ হোৱাৰ পিছত মানুহখিনি চাংকে নেক দিলে তাৰমানে আধা মানুহ মৰবই দেখোঁ